এটা ৰেচিপি বনাম আপোনালোকক দেখাও সকলোৱে বনায় ময়ো বনাওঁ মাজে মাজে সকলোৱে বেলেগ বেলেগকৈ বনায় বাৰু মই কেনেকৈ বনাওঁ আজি আপোনালোকক দেখাওঁ চিলি চিকেন বনাম ড্ৰাইটো কেনেকৈ বনাওঁ আপোনালোকে চাওক এতিয়া প্ৰথমতে মই মাংসখিনি এনেকৈ ধুই লৈ লৈছোঁ পূৰা বনলেছ হয় এইখিনি চব হাড্ডি নাই একেবাৰে বনলেছ এতিয়া ইয়াত এইখিনি মই অকণমান সানি থৈ দিম 1 ঘণ্টামান থৈ দিম আপোনালোকে চাওক মই ইয়াতে কি ব্যৱহাৰ কৰোঁ প্ৰথমে দিলোঁ মই অকণমান জিৰা দিলোঁ তাৰপিছত ধনিয়া দিলোঁ তাৰে পিছত অকণমান কাশ্মীৰী মিৰ্চ দিম তাৰপিছত আপোনাৰ ইয়াতে অকণমান আদা নহৰু পেষ্ট বনাই থৈছিলোঁ সেয়া ইয়াতে দি দিম আদা নহৰু পেষ্ট অলপ দিলোঁ তাৰপিছত আপোনাৰ নিমখ দিম ইয়াতে নিমখ দিলোঁ তাৰপিছত অকণমান হালধিও দিম অকণমান হালধি নিমখ দিলোঁ এতিয়া এটা কণীও দিম এটা কণীয়ে ব্যৱহাৰ কৰিম কাৰণ মাংস বেছি নহয় অকণমান মাংস যাতে এটা কণীয়ে ব্যৱহাৰ কৰিছোঁ তাৰপিছত ইয়াতে দিম আপোনাৰ কৰ্ণফ্ল'ৰ দিম কৰ্ণফ্ল'ৰ মই 2 চামুচ আৰু অলপমান দিছোঁ এতিয়া এইখিনি মই সানিম ধুনীয়াকৈ সানি আপোনাৰ এইখিনি এনেকৈ সানি ল'ম সানি 1 ঘণ্টামান মই এনেকৈ থৈ দিম এনেকৈ 1 ঘণ্টা এতিয়া মই প্লেট এখনেৰে ঢাকি থৈ দিম তাৰপিছত 1 ঘণ্টাৰ পিছত এইখিনি ফ্ৰাই কৰিম তাৰপিছত আকৌ এতিয়া মই বৰ্তমান এনেকৈ থৈ দিওঁ 1 ঘণ্টা সময় অকণমান ফুড কালাৰ দিলোঁ আৰু এতিয়া এনেকৈ ধুনীয়া ৰঙা হৈছে 1 ঘণ্টামান ৰাখিলোঁ এতিয়া ভাজি লওঁ অলপকৈ
বকি থাকোঁ। অকণমান দি দিলোঁ। কম্পোষ্ট দিম অকণমান। চিকেনটো দি দিলোঁ।